যে মৌ নিচিনা এই গাঁৱৰ ভিতৰত থকা এই মানুহজনে যে এইবাৰ ডি ডি প্ৰতিমা পাণ্ডে যিটো তেখেতৰ নামেৰে যিটো এৱাৰ্ড সেইটো কাৰণে বাছনি যে কৰিছে মোক মই মানে সপোন দেখা যেন লাগিছিল সপোন হ'লেও সত্য পৰিণত হ'ল খুব ভালেই লাগিছে মই তেখেতক প্ৰায় চিনি পাওঁ তেখেতক ঘৰলৈকেও গৈছিলোঁ আগত আৰু কেতিয়াবা কেতিয়াবা একেলগে গানো গাইছিলোঁ প্ৰতিমা পাণ্ড ৰাইদেউৰ লগত আৰু দত্মাৰ যিকোনো ফাংচন হ'লে মই তেখেতক ধৰি আনিছিলোঁ আমাৰ ইয়ালৈকে আজি তেখেতৰ স্মৃতিক যিটো বতাহ সেইটো যে মই ধাৰণ কৰিব পাৰিম ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ খুব ভাল পালোঁ আপোনাৰ হয়তো অসম ছাত্ৰ সন্থাৰ প্ৰতি মই অশেষ ধন্যবাদ মই জ্ঞাপন কৰিলোঁ আৰু আমাৰ বড়ো ছাত্ৰ সন্থা দীপেন বড়ো তেখেতক মোকে ঠেলি দিব দিয়াৰ কাৰণে মই তেখেতক হেৰি কৰিলোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ সাহিত্য সংস্কৃতি আৰু সংগীত জগতে কেতিয়াৰ পৰা আপুনি আৰম্ভ কৰিছিল এনেই মোৰ স্কুলীয়া জীৱনৰ পৰাই আৰম্ভ তথাপিও সিমান হেৰি নাছিলে আৰু যেতিয়া মই বিবৰা কলেজৰ পৰা আহিলোঁ আৰু কোকৰাঝাৰত ডিগ্ৰী লাভ কৰিলোঁ তাৰপিছৰ পৰাই মই লাগি গৈছোঁ আৰু সেইফালে এম এটো পঢ়া নহ'ল গতিকে সেইফালে সংগীত লাগি গৈছোঁ আৰু তাৰপিছত জনপ্ৰিয় ছবি কেতিয়া হৈছিল এইটো নাইনটিন এইট্টি ছিক্সত আৰু এইট্টি ফাইভত এইটো বেহেৰ ফিল্ম আছিলে এইখন গাঁৱৰে আমাৰ এটা কমিটি আছিলে ষোল্লজনীয়া কমিটি ডি পি চি হাৰিমা আফাদ বুলি সেই আফাদৰ জৰিয়তে প্ৰথম ভিডিঅ' ফিল্ম বেহেৰটো নাইনটিন এইট্টি ফাইভত আমি ৰিলিজ কৰিব পাৰিছোঁ আৰু তাৰ পিছত তাৰ পিছৰ বছৰতে ববাহ এই ফিল্মটো আমি হেৰি কৰিলো ৰিলিজ কৰিলো আৰু তেনেকে আৰাইশ্ৰী এখন ৰিলিজ কৰিলো আৰু তেনেকে বহুত হল নাইনটিন এইটটি ফাইভেই আৰম্ভ এতিয়ালৈকে কিমান মান আপুনি সংগীত ৰচনা কৰিলে গীত চিনেমা সিমান নহয় চিনেমা ধৰক এনে ছয় সাতটামান হল কিন্তু গীত বহুত হল মানে বেলেগ বেলেগ চিনেমাটো আমি মই গীত ৰচনা কৰিলোঁ সুবিধা পালোঁ আৰু সুবিধা এখন পাইছোঁ যিহেতু গুৱাহাটীবাসীৰ লগত মোৰ অলপ চিনাকৰি আছিল যে তাতে ভূপেন উজিৰক মই ক'ব লাগিব তেখেত মোৰ এতিয়া টাৰ্ণিং পইণ্টৰ মানুহ ব্যক্তি আছিলে মোক টাৰ্ণিং পইণ্টলৈ আনিছিলে তেখেতৰ ষ্টুডিঅ'তে তেখেতে প্ৰথম হেৰি মোৰ বড়ো মিউজিকৰ গীতৰ যিটো কেছেট সেইটো তেখেতে উলিয়াই দিছিল তখে স্টুডিওতে উলিয়াই দিছিলে আর সেই লেখাকেখের স্টুডিওতে বহুত গীত রচনা করল মর যিনি ফিলিম তাতে রচনা হলো রেকর্ডিং তাৰ তার বেলেগর সিনেমার কারণে গীত রচনা করছো আর রেকর্ডিং করছো বাইরেও বেলে এনে কৰিব করবা নাই কিন্তু রাজবংশী হাত করেছো হেৰি আছিলে কেছেটৰ নামত কি আছিল বা ৰংগিলা ৰংগীলা ৰংগিলা কেছেট এইটো ৰাজবংশীৰ ভিতৰত পঢ়াই ক'ব লাগিব প্ৰথম কেছেট নেকি তাৰ আগত এনেকুৱা ৰাজবংশী কেছেট মানে অডিঅ' কেছেট মই শুনা নাছিলোঁ আৰু বহুকে এতিয়া কয় বহুতে ৰংগীলাই প্ৰথম সদৌ অসম ছাত্ৰ সন্থাই প্ৰতি বছৰে পদ্মশ্ৰী গোৱালপাৰীয়া লোকগীতৰ সম্ৰাজ্ঞী পদ্মশ্ৰী প্ৰতিভা পাণ্ডে বৰুৱা বঁটা সদৌ অসম ছাত্ৰ সন্থাই গুৱাহাটীৰ চানমাৰিস্থিত প্ৰতিভা পাণ্ডে বৰুৱাৰ প্ৰতিমূৰ্তিস্থলীত প্ৰতি বছৰে মৃত্যুৰ দিনত তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাই অনুষ্ঠানটো আয়োজন কৰিছে আৰু সেই অনুষ্ঠানত অসমৰ লোক সংস্কৃতি তেনে যিবিলাক নীৰৱে কাম কৰি থকা ব্যক্তি যিসকল এতিয়াও আমাৰ চকুত পৰা নাই তেনে কিছু ব্যক্তি নীৰৱে কাম কৰি আছে তেনে লোক সংস্কৃতিৰ ব্যক্তিক ছাত্ৰ সন্থাই নিৰ্বাচিত কৰি প্ৰতি বছৰে এই বঁটাটি আগুৱাই আহিছে আৰু এইবেলি কোকৰাঝাৰ জিলাৰ আমাৰ এই দতমা অঞ্চলৰ এগৰাকী অৱসৰপ্ৰাপ্ত তেখেত শিক্ষক ইতিমধ্যে ছাৰে তেখেতৰ কথাখিনি ক'লে যে তেখেতৰ যিটো সাংস্কৃতিক যিটো জগতত কেনেকৈ ভৰি দিছিলে কেনেকৈ সংগীত জগতত কাম কৰিছিলে বড়ো লোক সংগীতৰ কাৰণে কেনেকৈ তেখেতে কাম কৰিছিলে গোটেই কথাখিনি ছাৰে ক'লে আৰু ছাৰৰ এই যিটো বৰ্ণিল যিটো সংগীতৰ যিটো যাত্ৰা এই যাত্ৰাত আমি অতিশয় কথাবিলাক জানিব পাৰি অতিশয় আনন্দিত হৈছোঁ উৎসাহিত হৈছোঁ আৰু সদৌ অসম ছাত্ৰ সন্থাই এই বঁটাটি এইবাৰ ছাৰক আগবঢ়াব আৰু এই খবৰে আমাক আনন্দিত কৰিছে আৰু সেইকাৰণে আজি আমি কোকৰাঝাৰৰ আমাৰ চাপন পৰিয়ালে ছাৰৰ ঘৰত আমি সমবেত হৈছোঁ আৰু সমবেত হৈ ছাৰক আশীৰ্বাদ বিচাৰিছোঁ কাম কৰি যোৱাৰ কাৰণে আমি একে সময়তে ছাৰক এই বঁটাটি আগবঢ়োৱাৰ কাৰণে আনন্দৰ ভাগ ল'বলৈ আহি ছাৰক আমি শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ